দেই না না আজিৰ এই এই বিহুৰ বাতৰি কাৰ্যালয় গৃহ উন্মোচনৰ বাবে সকলোকে পুনৰ স্বাগতম জনাইছোঁ আৰু আমাৰ এই কাৰ্যালয় গৃহ উন্মোচনৰ উন্মোচক হিচাপে সদায় বৰুৱাক লাগে আৰু ফেষ্টিভেলটো নাম দি পাতিব লাগে সিহঁতক ক'লোঁ যে এনেকৈ 7 দিনৰ পিছত নলগাঁৱত ফেষ্টিভেল পাতিব গুৱাহাটীত পাই ইন'ভেশ্যন আজি গুৱাহাটীত হয় আমাৰ আগন্তুক যি 11, 12 আৰু 13 বহাগ আমাৰ ভোলাবৰী আৰু গৰুবন্ধা কেন্দ্ৰীয় ৰঙালী বিহু যি সন্মিলন এই সন্মিলনৰ আমাৰ এইবাৰ প্ৰথম বৰ্ষৰ বহাগী উৎসৱ আৰু এই উৎসৱৰ লগত আমি সংগতি ৰাখি আজি আমি কেন্দ্ৰীয় ৰঙালী বিহুৰ কাৰ্যালয় উন্মোচন কৰিছোঁ আমাৰ উন্মোচক হিচাপে আমাৰ এই অঞ্চলৰে গণ্যমান্য ব্যক্তি আমাৰ সকলোৰে শ্ৰদ্ধাৰ ৰাজীৱ বৰুৱা ডাঙৰীয়া তেখেতে তেওঁৰ বহুত ব্যস্ততাৰ মাজত আমাক আহি কাৰ্যালয় উন্মোচন কৰি লগতে দুআষাৰ বক্তব্য আগবঢ়াই আমাৰ সকলোকে আপ্লুত কৰিলে অনাগত দিনত তেওঁ প্ৰতিটো কাৰ্যসূচীত আমাক সহায় সহযোগিতা কৰাৰ আশ্বাস প্ৰদান কৰিছে উন্মোচকৰ লগতে আমাৰ বিভিন্ন উপসমিতিসমূহৰ সন্মানীয় সভাপতি সম্পাদক সকলে যি আমাক গঠনমূলক দিহা পৰামৰ্শ আগবঢ়াইছে বিশেষকৈ আমাৰ শোভাযাত্ৰা উপসমিতিৰ সন্মানীয় সভাপতি মধুপুৰ নিবাসী শ্ৰীযুত জ্যোতি হাজৰিকাদেৱে আমাক গঠনমূলক পৰামৰ্শ আগবঢ়াইছে আৰু সেই সমিতিৰ সন্মানীয় সম্পাদক বিতুপন ফুকনে আমাক যি পৰিকল্পনা এটা আভাস দিলে তাৰ জৰিয়তে আমি অনাগত দিনত আমাৰ শোভাযাত্ৰাতে আটক ধুনীয়াকৈ আমি এই অঞ্চলত 2 পঞ্চায়তৰ মাজত আমি প্ৰদৰ্শন কৰিব পাৰিম তাক লৈ আমাৰ স্পষ্ট হৈছে খুব সুন্দৰ হ'ব অনাগত দিনত আমাৰ বিহু কাৰ্যসূচী প্ৰাকৃতিকভাৱে আমাৰ বতৰ যাতে সুচল হয় তাৰ বাবে আমি আজিৰ এই কাৰ্যালয় উন্মোচনৰ শুভ মুহূৰ্তত প্ৰভু ভগৱন্তৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ যাতে আমাক প্ৰকৃতিয়েও আমাক সুবিধা কৰি খুব ধুনীয়া এটা পৰিৱেশত আমি যাতে বিহু উদযাপন কৰি আমাৰ অঞ্চলটোৰ লগতে আমাৰ জিলাখনৰ সুনাম কঢ়িয়াই আনিব পাৰোঁ তাৰ বাবে সকলো ৰাইজৰ সহায় সহযোগিতা আন্তৰিকতাৰে কামনা কৰিছোঁ আমাৰ ভোলাবৰী গৰুবন্ধা 2টা পঞ্চায়ত মিলাই যি আমি কেন্দ্ৰীয় বিহু আয়োজন কৰিছোঁ অহা 25, 26, 27 এপ্ৰিল 10, 11, 12 বহাগত তাৰে লগত সংগতি ৰাখি আমি এখন 7দিনীয়া বিহু কৰ্মশালা আয়োজন কৰিছোঁ অহা 6 এপ্ৰিলৰ পৰা আৰম্ভ কৰিম 6 এপ্ৰিল দেওবাৰ 3 বজাৰ পৰা আমি দুৰপাং অনিৰুদ্ধদেৱ সেতুৰ প্ৰাংগণত আমি সেই কৰ্মশালাভাগ আয়োজন কৰিম গতিকে যিসকল ইচ্ছুক নাচনি আছে তেখেতসকলক আমি সেই 6 তাৰিখত 3 বজাত আমাৰ অনুষ্ঠানত আহিবৰ বাবে অনুৰোধ জনালোঁ